কি খালে তহঁতৰ পেট হয়নে? আমি চাই থকাহে হ'ব বোমা মমা ভাওনাত যাব দূরদর্শন খাব পারে ইহতি মমা কিবা কৈছে কি কৈ আছে আই ক এরোপ্লেনত উঠিব ইচ্ছা আছে মোৰ আগতে কৰিছিলে কালি সিদিনা মোৰ অলপ দৌৰা দৌৰি হৈ আছে
মাটি আখৰা কৰিবৰ কাৰণে পুৰা এক্সাৰচাইজ জানিব লাগে। TV News.